তাৰ পিছত মানুহে সমানু সমানু কক্ষভাৱে এটা বস্তু ভাল পায়, সন্মান, পইচা আৰু সন্মান। যিসকল লিডাৰে কালি বহু কষ্ট কৰি আমাৰ চেম্পিয়ন অফাৰ ললে, ডিজি চেম্পিয়ন ললে, ৰেংক চেঞ্জ কৰিছে, তো সেইসকলক আমি সমানুপাতিকভাৱে যদি ডিঙিত এখন গামোচা দিব পাৰো, এখন যদি চাৰ্টিফিকেট দিব পাৰো, সন্তুষ্টি হোৱাকে যদি আমি দিব পাৰো, এটা পৰিৱেশ তৈয়াৰ যদি আমি চেলিব্ৰেশ্যন কৰিবলৈ দিব পাৰো, তেতিয়াহলে সেই মানুহজনে কাম কৰা উদ্যম বাঢ়িব, ডেফিনেটলি সেই মানুহজনক কাম কৰা উদ্যম বাঢ়িব। গতিকে আমি ডিজিটেলি চেলিব্ৰেশ্যন যদিও পাতিছো, কিন্তু আমাৰ চেলিব্ৰেশ্যনটো আমাৰ প্ৰেক্টিকেল হ'ব লাগে, আমাৰ বাস্তৱসন্মত হ'ব লাগে, যাতে আমি ষ্টেজত যেতিয়া আমি চেলিব্ৰেশ্যন কৰিছিলো, সেই মানুহজনে ষ্টেজৰ পৰা নামি আহোঁতে এটা গৰ্ব অনুভৱ কৰে, য়েছ মই এটা ভাল এটা সন্মান আজি ষ্টেজত পালো, মই 1000, 1200, 1500, 2000 মানুহৰ আগত এটা মই ভাল সন্মান পালো বুলি তেওঁ অনুভৱ কৰি আহে আৰু কামটো কৰিবৰ কাৰণে এটা উদ্যম বিচাৰি পায়। ঠিক তেনেকে আমি য'ত চেলিব্ৰেশ্যন কৰিবৰ কাৰণে যিসকল আমি মানুহ গেডাৰিং কৰিম, ৰিয়েলি সেই সময়ত চেলিব্ৰেশ্যন চলি থকা সময়ত প্ৰত্যেকজন টিচিএনএবল লিডাৰে বি চিৰিয়াছ হ'ব লাগে। সেই সময়ত যদি লিডাৰজন চিৰিয়াছ হৈ নাথাকে, আমাৰ গেষ্ট সকলে কোনোবা হয়তো প্ৰস্ৰাৱ কৰিবলৈ যাব, কোনোবাই হয়তো ঠাণ্ডা পানী খাবলৈ উঠি যাব, কোনোবাই হয়তো ভাত খাবলৈ উঠি যাব, কোনোবাই হয়তো ইফাল ইফাল কৰি থাকিব। গতিকে বি চিৰিয়াছ, আমাৰ লিডাৰসকল যিমান চিৰিয়াছ হ'ব, আমাৰ এই চেলিব্ৰেশ্যন প্ৰগ্ৰেমটো ডেফিনেটলি ছাকচেছ হ'ব। গতিকে মই আশা কৰিছো আপোনালোকে ইমিডিয়েট কালিলে ভিতৰত আপোনালোকৰ ডিজিটেল আমাৰ যিখন ফ্লেক্স আপোনালোকে পিএছত বনাবলৈ অৰ্ডাৰ দি দিয়ক, প্ৰত্যেকে চাৰ্টিফিকেট ৰেডি কৰক, প্ৰত্যেকে নিজৰ নিজৰ লিডাৰসকলক গামোচা ৰেডি কৰক, কৰি আৰু 5 তাৰিখৰ আমাৰ মানুহৰ দিন বুলি ভাবি আমি প্ৰস্তুত হ'ব লাগে। দৰকাৰ হ'লে আমি পেণ্ডেল ব্যৱস্থা কৰিব লাগে, দৰকাৰ হ'লে বেলুন চেলুন আৰি এনেকুৱা অত্যাধুনিক কৰিব লাগে যাতে আমাৰ ষ্টেজ দেখিয়ে যাতে মানুহে ভাবে য়েছ ৰিয়েলি এটা চেলিব্ৰেশ্যন প্ৰগ্ৰেম হয়। তো এইখিনিয়ে আমাৰ মোৰ বক্তব্য আছিল, গতিকে আমি বেছি সময় নলওঁ, আমাৰ দুজন 4 জন এনটিচি লিডাৰ আছে, তেখেতলোকৰ দুআষাৰকৈ কব আপোনালোকক, গতিকে মোৰ এইখিনিয়ে ক'বলগীয়া আছিল। গতিকে আপোনালোক ৰেছপনচিবিলিটি লৈ প্ৰগ্ৰেমটো ছাকচেছ কৰিব লাগিব আৰু প্ৰত্যেকে এই চেলিব্ৰেশ্যনটো প্ৰগ্ৰামটো যদি আমি ছাকচেছ কৰিব পাৰোঁ, তেতিয়া আমি খুব কম সময়ৰ ভিতৰত যথেষ্ট আমাৰ ইতিমধ্যে আমি গম পাইছোঁ যে আমাৰ যথেষ্ট চেল বাঢ়িছে, প্ৰত্যেকজন লিডাৰৰ ইনকাম বাঢ়িছে। মানে এই লকডাউনৰ পিৰিয়ডতে আমি যদি প্ৰগ্ৰামটো ছাকচেছ কৰিব পাৰোঁ, তাহলে ডিচেম্বৰ মাহৰ ভিতৰত বা খুব কম সময়ৰ ভিতৰত আমি বহুতেই এটা ভাল ৰেংক লৈ এটা ভাল অৰ্থনৈতিকভাৱে আমি টনকিয়াল হোৱাৰ পথত আগবাঢ়িব পাৰিম। তাৰ একমাত্ৰ কাৰণটো হ'ল চেলিব্ৰেশ্যন প্ৰগ্ৰামটো আমি ছাকচেছ কৰিব লাগে। তো থেংক ইউ, বৰ বেছি দীঘলীয়া সময় নলওঁ, ইয়াকে কয় মই প্ৰত্যেকজনকে বি কেয়াৰফুল, বি এলাৰ্ট কৰা হৈছে যাতে চেলিব্ৰেশ্যন প্ৰগ্ৰেমটোত আপোনালোকে ইগনোৰ নকৰিব, অৱহেলা নকৰিব। এই চেলিব্ৰেশ্যন প্ৰগ্ৰেমটোৰ জৰিয়তে যাতে আমি সকলোকে মানসিক সন্তুষ্টি দিব পাৰোঁ, মানসিক ছেটিছফেকশ্যন দিব পাৰোঁ, কামটো কৰাৰ ক্ষেত্ৰত যাতে আমি উদ্যম বঢ়াব পাৰোঁ, তাকে কামনা কৰি মই সকলোকে মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰি মোৰ সমূহ বক্তব্য সামৰণি মাৰিছোঁ। জয় হিন্দ, জয় মালৱী, ধন্যবাদ। আলোক হাজৰিকা ছাৰলৈ মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জনাইছো। অল এন টি চি পুলকধৰ ছাৰ, ৰজত সিং গুপ্তা ছাৰ, ৰিজু বৰঠাকুৰ ছাৰ, এন অল আৰ টি চি, অল এছ টি চি, অল জেড টি চি, অল ডি টি চি, অল এ টি চি, অল টি চি সকলোকে মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জনাইছো। স্পেচিয়েলি থেংক জনাইছো আফিফ হুছেইন ছাৰক তোক ক'বলৈ সুবিধা দিয়াৰ কাৰণে। তো কথা হ'ল কি, গুপ্তা ছাৰৰ নিচিনাই মই কৈছো, যিহেতু এইটো একচুৱেলি স্পীচ দিয়া বা কিবা বেলেগ কোনো কথা নাই, এইটো এটা ডিছকাশ্যন হৈ আছে, আলোচনা হৈ আছে 5 তাৰিখৰ যিটো আমাৰ প্ৰগ্ৰেম, তো যিটো আমি কৰিবলৈ গৈ আছো, তো সেই প্ৰগ্ৰেমটো আমাৰ কথা হ'ল কি ছাকচেছ কৰিব লাগে। কোনোবাই গুৰুত্ব দিয়ক নিদিয়ক সেইটো ডাঙৰ কথা নহয়, সঁচা কথা ক'বলৈ গ'লে। আৰু মই এটা কথাই ভাবো, মোক কোনোবাই গুৰুত্ব দিয়ক নিদিয়ক কথা নাই, মোৰ ৰেছপনচিবিলিটি আছে মোৰ টীমটোৰ ওপৰত। টি চি এন এবভ লিডাৰ প্ৰত্যেকজনৰে নিজৰ টীমটোৰ ওপৰত নিজৰ নিজৰ ৰেছপনচিবিলিটি আছে। লিডাৰে তেওঁলোকৰ প্ৰত্যেকটো চেণ্টাৰত নিজক ছাকচেছ কৰিবৰ কাৰণে, নিজক ডেভেলপ কৰিবৰ কাৰণে উঠি পৰি লগাটো একান্তই বাঞ্ছনীয়। প্ৰত্যেকেই সেই বস্তুটোত গুৰুত্ব দিব লাগে যাতে আমাৰ প্ৰগ্ৰেমটো খুব ধুনীয়াকৈ ছাকচেছ হয়, 4 তাৰিখলৈকে যাতে আমি আৰু এচিভা উলিয়াব পাৰোঁ, আমাৰ প্ৰগ্ৰেমটো যাতে খুব ধুনীয়া হয়, যাতে খুব মানে এনেকুৱা হয় মানুহে যাতে যিসকল ব্যক্তিক আমি ইনভাইট কৰিম তেওঁলোকে যাতে খুব ভাল পায় এই প্ৰগ্ৰেমটোত, আমি যাতে আৰু মেক্সিমাম এচিভাৰ ক্ৰিয়েট কৰিব পাৰোঁ, তেওঁলোকক যাতে আমাৰ বিজনেছৰ প্ৰতি আকৃষ্ট কৰিব পাৰোঁ, নতুন যিসকল গেষ্ট আপোনালোকে বহুৱাব তেওঁলোকক যাতে আকৃষ্ট কৰিব পাৰোঁ, তেনেকুৱা এটা পৰিৱেশ যাতে প্ৰত্যেকজনেই মেইনটেইন কৰে তাৰ প্ৰতি মোৰ অনুৰোধ থাকিলে। আৰু মেইন কথা এটাই ভাবোঁ, আমি
টিম টাইকুন ইন্টারন্যাশনালক 1 নম্বর বনাব লাগে, নাম্বার 1 পজিশন বনাব লাগে, সেইটোতকেও সঞ্জয় স্যারে কোৱাৰ নিচিনা কয় আপুনি নিজক নাম্বার 1 বনাবৰ কাৰণে চেষ্টা কৰক, প্ৰত্যেকে সেই চেষ্টাটো অব্যাহত ৰাখক। কোনোবাই ওপৰৰ পৰা কোনোবাই কাৰোবাক গুৰুত্ব দিয়ে নিদিয়ে সেইটো ডাঙৰ কথা নহয়, মোক কোনোবাই গুৰুত্ব দিছে নিদিছে মোক সেইটো ডাঙৰ কথা নহয়, কিন্তু মোৰ দায়িত্ব হ'ল মোৰ টীমটোৰ প্ৰতি মোৰ ৰেছপনচিবিলিটি আছে, মই তেওঁলোকৰ প্ৰতি গুৰুত্ব দিয়াৰ মোৰ প্ৰয়োজন আছে। মোক কোনোবাই দিছে নিদিছে সেইটো ডাঙৰ কথা নহয়, মোক নিদিয়ক কোনো প্ৰব্লেম নাই, বাট মই দিয়াটোৰ প্ৰয়োজন আছে কাৰণ মোৰ টীম হয়, মই টীমটোক আনিছিলো, সেই টীমটোৰ প্ৰতি মোৰ দায়বদ্ধতা আছে। সেইধৰণে প্ৰত্যেকজন ডিষ্ট্ৰিবিউটৰে ভাবক, চিন্তা চৰ্চা কৰক, 5 তাৰিখৰ প্ৰগ্ৰেমটো, 5 আগষ্টৰ প্ৰগ্ৰেমটো এনেকুৱা ধৰণে ছাকচেছফুল কৰি তোলক যাতে প্ৰত্যেকটো টীমেই গুপ্তা ছাৰে কোৱাৰ নিচিনাকৈ আমি কম্পিটিশ্যনৰ লাইনত যেনেকৈ আছো প্ৰত্যেকেই কম্পিটিশ্যন কৰি আছো, প্ৰত্যেকটো টীমে এবাৰ ভাবিবলৈ যাতে বাধ্য হৈ যায় একচুৱেলি এইটো টীম কি হৈছে, কি হবলৈ গৈ আছে, সেইটো সম্পৰ্কত যাতে ভাবিবলৈ এবাৰ বাধ্য হৈ যায় তেনেকুৱাকে। কাৰণ আপোনালোক প্ৰত্যেকেই প্ৰত্যেকৰে ডেডিকেশ্যন আছে, প্ৰত্যেকৰে কোৱালিটি আছে, প্ৰত্যেকে একো একোজন ছাকচেছফুল লিডাৰ হ'ব পৰা দক্ষতা আছে, আৰু সেই দক্ষতাখিনি আনিবৰ কাৰণে, সেইখিনি ছাকচেছ কৰিবৰ কাৰণে আমি প্ৰত্যেকটো প্ৰগ্ৰেম যাতে সাফল্যমণ্ডিত কৰিব পাৰোঁ তাৰ কাৰণে আপোনালোকে চেষ্টা কৰক। 5 তাৰিখৰ প্ৰগ্ৰেমটো বিশেষ একো ক'বলগীয়া নাই, মই ইমানটোৱে কওঁ, আপোনালোকে নিজৰ টীমটোৰ প্ৰতি গুৰুত্ব দিয়ক, নিজৰ টীমটোক ছাকচেছ বনাবৰ কাৰণে ট্ৰাই কৰক, আৰু সেইদিনাখন টীম সেই 5 তাৰিখৰ প্ৰগ্ৰেমটো খুব ধুনীয়াকৈ সাফল্যমণ্ডিত কৰিবৰ কাৰণে চেষ্টা কৰক। থেংক ইউ, মই আৰু বিশেষ একো নকওঁ। উইচ অল দ্য বেষ্ট, জয় হিন্দ, জয় মাই লাইফষ্টাইল। থেংক ইউ ভেরি মাচ। থ্যাংক ইউ আফিফ স্যার। থ্যাংক ইউ, থ্যাংক ইউ রূপ স্যার। তো স্যারক এসটিসি আর অল ডাইনামিক মোর লগত থাকা এনটিসি আর আমার আপলাইন মিস্টার আলোক হাজরিকা স্যার আর আমার মেন্টর সঞ্জয় বড়া স্যার, যিজনের নেতৃত্ব যি দুজনের নেতৃত্ব আজি আমি এই প্ল্যাটফর্মত কাম করে করে আজি ইমানখিনি আহি গৈছো। আৰু মই ভাবোঁ তেওঁলোকক নেতৃত্বত মাজত থাকি আমি বহুত দূৰলৈ আগবাঢ়ি যাম বুলি মই ভাবিছোঁ, কাৰণ ছাৰৰ নেতৃত্ব, ছাৰৰ যিটো প্লানিং, যিটো দিমাগত যিটো প্লানিং কৰি থাকে কম্পিউটাৰৰ নিচিনা, ডেইলি নতুন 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 কিবা এটা ভাবি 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 আমাৰ মাজত লৈ আহে, আৰু আমি কেনেকুৱা সফল কৰিব পাৰোঁ, ছাৰৰ চিন্তাটো কেনেকুৱা আমি বিশাল গতিত গোটেই ভাৰতবৰ্ষত হিঁচৰিটো কৰিব পাৰোঁ, সেইখিনি হৈছে ছাৰৰ মানে আমাৰ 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 আমাক দিয়া যিটো হেৰি আছে। ছাৰৰ উদ্দেশ্য হ'ল ছাৰৰ গোটেইখিনি লিডাৰ্ছ আজি ইয়াত বহি থকা সকলো লিডাৰ্ছ এজন এজন ছাৰে সকলোকে নিজাববীয়াকৈ চিনি পায়, সকলো ডাইনেমিক হয়, গতিকে ছাৰৰ সেই চিন্তাটোক আমি কেনেকুৱাকৈ বিশাল গতি লৈ যাব পৰা যায় সেইটো আমি চিন্তা কৰিব লাগিব। আমাৰ তাত কোৱালিটি আছে, আমাৰ তাত লিডাৰ্ছ আছে, আমি সকলো ডাইনেমিক হয়, আমি সকলো লায়ন হয়, কোনো টীমৰ লগত আমাৰ টীম নিমিলে আৰু নিমিলাও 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 আমি আমিয়ে থাকিম, আমি টাইকুন ইণ্টাৰনেশ্যনেল আমি জবৰদস্ত লিডাৰ হয়। গতিকে মাই ডিয়াৰ ফ্ৰেণ্ডছ, মই এটা কথা কওঁ, আপোনালোকক আপোনালোকে মোৰ গাত যেনেকুৱা জুই জ্বলিছে, যেনেকুৱা ৰজস্বন গুপ্তা ছাৰৰ জুই জ্বলিছে, অৰূপ ছাৰৰ জুই জ্বলিছে, যেনেকুৱা আমাৰ ৰিজু বৰঠাকুৰৰ জুই জ্বলিছে, মই ভাবোঁ ইয়াত হয়তো সুযোগটো পোৱা নাই, কব দিলে ফালি পঠাব, তেনেকুৱা আমাৰ মাজত RTCসকল আছে, এজন এজন লাইনতকৈ বেছি গৰ্জিব পাৰে, তেওঁলোকক হয়তো কিবা কাৰণত সময়ৰ কাৰণে দিব পৰা সুবিধা হোৱা নাই, কিন্তু সঁচাকে মই কৈছো RTCসকলে যিখিনি প্লান কৰিছে, STCসকলে যিখিনি প্লান কৰিছে, JTCসকলে যিখিনি প্লান কৰিছে, মই ভাবো ডাইনেমিক ফালি পঠাম 5 তাৰিখে, ফালি পঠাম 5 তাৰিখে, কোনো তুলনা নহ'ব, তেনেকুৱা এটা ফালি পঠাম, খালি ফটোৱে কথা ক'ব, ডাইৰেক্ট আমি কথা নাপাতো, ডাইৰেক্ট কাৰো লগত পাংগা নলওঁ, কিন্তু ফটোৱে কথা ক'ব। মাই ডিয়াৰ ফ্ৰেণ্ড, মই এটা কথা ক'ম, ফটোৱে কথা ক'ব সেইদিনা, ফটো চাব আৰু জ্বলিব যে টাইকুন ইণ্টাৰনেশ্যনেলে ইতিহাস নহয়, 10 বছৰৰ কাৰণে তেনেকুৱা প্ৰগ্ৰাম নহয়, তেনেকুৱা কৰি দিম বুলি মই আশা ৰাখিছো। আৰু মই ভাবো ৰজেশন ছাৰ যেনেকুৱা জ্বলি আছে, আৰু মই ভাবো মোৰ লগত থকা সকলো লিডাৰ জ্বলি আছে, আমি সময় সুযোগ সুবিধা লৈ আমি সাঁতোৰা কোবাম। গতিকে সেই সময়টো যিটো আমি সৎ ব্যৱহাৰ কৰিব পাৰো, ছাৰৰ পৰিকল্পনাটো যাতে আমি সেই লেভেলত লৈ যাব পাৰোঁ, সেই উচ্চ শৃংখলত লৈ যাব পাৰোঁ, এই এভাৰেষ্ট শৃংগত লৈ যাব পাৰোঁ, সেইটোৱে আমাৰ অল লিডাৰ্ছৰ কামনা হ'ব লাগে, আৰু আমি সফল কৰিম, কৰিম নহয় কৰি দেখাম, কৰি দেখাম, কাৰণ মাই লাইফ ষ্টাইলৰ পৰা যিদিনা আহিছোঁ সেইদিনা চেলেঞ্জ
হিসাবে কাম করি আছো আর এই চ্যালেঞ্জ সদায় রাখি থই যাম যেহেতু আমার লগত দুজন দুজন মেন্টর আছে আলোক স্যার আছে সঞ্জয় স্যার আছে বিতমান স্যার আছে আমার মাঝত উত্তম স্যারও আছে গতিকে মাই ডিয়ার ফ্রেন্ড ভয় খাব না লাগে ইয়াত ভয় কৰাৰ কোনো দরকার নাই বেলেগ টিমে কি ফালিব কি ছিঙিব দেখার দরকার নাই আমি কি ফালিম সেইটো আমার ডিউটি হয় আমি কি ফালিম আমাক মানুহে ফলো কৰিব লাগে আমি বেলেগ মানুহক ফলো নকৰো বেলেগ টিমক ফলো নকৰো তেওঁলোকে যদি পঞ্চাশটা ফটো যদি লিডাৰশ্বিপ দিব পাৰে যদি আমাৰ যদি কি কয় এচিভাৰ যদি ওলাব পাৰে আমি ইয়াতকে বেছি এচিভাৰ ওলাই পেলাই চানৰাইজত আজি মই ফটো এৰিছো যদি তেওঁলোকে যদি পঞ্চাশটা ফটো এৰিছে মই এশটা ফটো এৰি পেলাই দেখাইছো ইয়াত আমিও পাৰিম গতিকে মাই ডিয়াৰ ফ্ৰেণ্ডছ আপোনালোকে দেখক যে তেওঁলোকে যদি ফটো এৰাই পেলাই আমাক জ্বলাব পাৰে আমিও তেওঁলোককে বেছি ফটো বেছি এচিভাৰ দেখাই পেলাই তেওঁলোকক জ্বলন আৰম্ভ কৰি দিম যে অসমৰ চুকে কোনে টাইকোন ইণ্টাৰনেশ্যনেল জিন্দাবাদ হ'ব আৰু জিন্দাবাদ থাকিব এভৰিৱেৰ জিন্দাবাদ হ'ম থেংক ইউ ভেৰি মাছ জয় হিন্দ জয় মেলেষ্টেন Yes, thank you, Polo sir, thank you.